হোজাইৰ পৰা এগৰাকী মহিলা নিৰুদ্দেশ। হোজাইৰ পশ্চিম আমতলা শিঙিমাৰীৰ পৰা নিৰুদ্দেশ এগৰাকী মহিলা। 29 জানুৱাৰী মঙলবাৰে গুৱাহাটীৰ দিছপুৰত কাম বিচাৰি ঘৰৰ পৰা ওলাই গৈছিল মহিলাগৰাকী। মহিলাগৰাকীৰ নাম প্ৰতিভা পাল, বয়স 37 বছৰ। মহিলাগৰাকীৰ পৰিয়ালবৰ্গৰ পৰা ইতিমধ্যে হোজাই আৰক্ষী চকীত এখন এজাহাৰো দাখিল কৰিছে যদিও বৰ্তমানলৈকে মহিলাগৰাকীৰ কোনো সন্ধান বিচাৰি উলিয়াবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে। সেয়েহে কোনো সদাশয় ব্যক্তিয়ে মহিলাগৰাকীক দেখা পালে 9706557270 নম্বৰত যোগাযোগ কৰি পৰিয়ালৰ লোকক খবৰ দিবলৈ আহ্বান জনায় পিতৃয়ে। মোৰ ছোৱালী প্ৰতিভা পাল, তেওঁক দিলীপ পালে 13 বছৰ বয়সত পলাই লৈ গৈছিল আৰু পিছতে তেওঁৰ ঘৰত তেওঁৰ লগত সংসাৰ সংসাৰ কৰি এটা ল'ৰা এটা ছোৱালী পাইছে। বৰ্তমানে ছোৱালীটো বিয়া হৈ গ'ল। ল'ৰাটো আকৌ দিলীপ পালে ইয়াৰ পৰা লৈ শিলচৰ গুচি গ'ল আমৰাঘাট আৰু কিছুদিন পিছত মই ছোৱালীটোক আকৌ লৈ গৈছিলোঁ তেওঁলোকৰ ঘৰত নি থৈ আহিছোঁ। তেওঁলোকে অন্যায় অত্যাচাৰ কৰি আকৌ খেদি দিছে। তাৰপিছত আৰু একমাহ পিছত তেওঁ ল'ৰাটোৰ কথা চিন্তা কৰি শিলচৰ গ'ল। তেওঁলোকে 2 দিন ৰাখিছে, খোৱা লোৱা দিয়া নাই। তাৰপিছত কষ্ট কৰি যেনে তেনে তেওঁ প্ৰাণ লৈ আকৌ হোজাই ঘূৰি আহিছে। আকৌ ইয়াতে 29 জানুৱাৰীত দিনত 1টামান বাজে তেওঁ ওলাই গৈছে চাকৰি বিচাৰি গুৱাহাটী দিছপুৰ আৰু আজিলৈকে ঘূৰি অহা নাই। মই থানাতো এজাহাৰ এখন দিছোঁ কিন্তু তেওঁলোকেও খোজ খবৰ ভালদৰে লোৱা নাই। গতিকে আমি ৰাইজক আহ্বান জনাইছোঁ, যদি এইটো ক'ৰবাত এই ছোৱালী দেখা পায় তেনেহ'লে আমাৰ ফোন নম্বৰ দিয়া হৈছে, এই ফোন নম্বৰত আপোনালোকে যোগাযোগ কৰিবলৈ মই আহ্বান জনাইছোঁ। আপোনাৰ ছোৱালীজনীৰ বয়স কিমান আছিল? ছোৱালীজনীৰ বয়স 27-28 এনেকুৱা হৈ যাব। ছোৱালীজনীৰ বয়স কিমান আছিল? 37-38 ন? নাম কি ক'লে? প্ৰতিভা পাল। প্ৰতিভা পাল। আৰু তেওঁ ক'ত গৈছিল? তেওঁ গুৱাহাটী চাকৰিৰ বাবদ মানে গৈছিল। হয়, তেওঁ বৰণ কেনেকুৱা আছিল? বগা আছিল ন? হোজাইৰ পৰা হেমন্ত শৰ্মাৰ ৰিপৰ্ট, নিউজ আসামিত।